বিভাজনৰ বিৰুদ্ধে সম্প্ৰীতিৰ হাকো। হিন্দু প্ৰথাৰে মুছলমান যুৱকে সৎকাৰ কৰিলে অভিভাৱকহীন মহিলাৰ। ঢেকিয়াজুলিত সম্প্ৰীতিৰ অনন্য নিদৰ্শন। শ্মশানত মৃতদেহৰ সৎকাৰ কৰি থকা এই যুৱককেইজন মুছলমান সম্প্ৰদায়ৰ, কিন্তু এওঁলোকে এগৰাকী হিন্দু মহিলাৰ অন্তিম সৎকাৰ কৰিছে। ঢেকিয়াজুলিৰ ৰাজহুৱা শ্মশানত দেখা গ'ল মানৱতাৰ এই উৎকৃষ্ট উদাহৰণ। অসবৰ্ণ বিবাহ কৰোৱাৰ বাবেই ধনমণি ৰবিদাসৰ মৃতদেহ চমজি লোৱা নাছিল পিতৃগৃহই, যাৰ বাবে ঘণ্টাৰ পাছত ঘণ্টা মৃতদেহ পৰি ৰৈছিল ঢেকিয়াজুলিৰ মনবৰ নাথ সামূহিক চিকিৎসালয়ত। এই দুখজনক ঘটনাৰ খবৰ লাভ কৰি ধনমণি ৰবিদাসৰ মৃতদেহ সৎকাৰ কৰিবলৈ আগবাঢ়ি আহিল ঢেকিয়াজুলিৰ ভঙা মন্দিৰৰ মুছলমান যুৱকসকল। অৱশেষত ঢেকিয়াজুলিৰ ৰাজহুৱা শ্মশানত সৎকাৰ কৰা হল ধনমণিৰ। তাৰপিছত মই এতিয়া মুখাখিনি দি আহিছোঁ। যি বিভাজন কৰিছে ধৰ্মৰ নামত, এই বিভাজন আমি শংকৰাজানৰ অসমত কোনোদিনে এই বিভাজন সম্পূৰ্ণ হ'ব নিদিওঁ। আৰু ইয়াৰ লগে লগে আৰু এটা কথা কৈছে যে আচলতে মানৱ ধৰ্মই শ্ৰেষ্ঠ ধৰ্ম। অন্তঃসত্ত্বা ধনমণি ৰবিদাসক স্বামীগৃহৰ পৰিয়ালেও কৰিছিল এলাগি। কৰ্মসূত্ৰে বহিৰাজ্যত থকা ধনমণিৰ স্বামী মন্তু ৰবিদাসৰ পৰিয়ালে নিৰ্যাতন চলোৱাৰো গুৰুতৰ অভিযোগ আছিল, যাৰ বাবে স্বামীগৃহ এৰি ধনমণি গুচি আহিছিল আইতাকৰ ভঙা মন্দিৰৰ ঘৰখনলৈ। কিন্তু হঠাৎ অসুস্থ হৈ মৃত্যুমুখত পৰা ধনমণিক নিজৰ পিতৃ মাতৃয়েও এলাগি কৰিলে, যাৰ বাবে পৰিয়ালৰ দায়িত্ব পালন কৰিলে এইকেইজন মুছলমান সম্প্ৰদায়ৰ যুৱকে। মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত পঠিয়াই দিওঁ। আৰু এতিয়া আপোনালোকে দেখা পাইছে যে আমি যি হিন্দু ৰীতি নীতি মতে যিখিনি কৰিবলগীয়া আছে অন্তিম সৎকাৰ, সেই অন্তিম সৎকাৰখিনি আমি ইতিমধ্যে সম্পন্ন কৰিছোঁ। যেতিয়া আমি গম পাইছোঁ যে এই মৃতদেহটোৰ কোনো গাৰ্জেন নাই, অভিভাৱক নাই, তাৰ লগে লগে আমি গৈ উপস্থিত হৈছোঁ, কোনো ব্যক্তি অহা নাছিলে। তাৰপিছত আমি ঢেকিয়াজুলি আৰক্ষী থানাৰ সহযোগত আমি আজি এই মৃতদেহটোৰ সৎকাৰ কৰিছোঁ। সঁচাকৈয়ে শংকৰ আজানৰ দেশত সম্প্ৰীতিৰ এয়া এক উৎকৃষ্ট উদাহৰণ। ঢেকিয়াজুলিৰ পৰা কল্পজ্যোতি নাথ, নিউজ লাইভ।